নমস্কাৰ বন্ধু বান্ধৱীসকল, আসামি জিকে নামৰ আমাৰ ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আগৰ শিতানত সোধা আপোনালোকক প্ৰশ্নটো আছিল, জান জুৰি শুকাই গ'ল কিন্তু গছৰ ওপৰত পানী ৰ'ল, এই হাঁহটোৰ শুদ্ধ উত্তৰ দেউতাসকলৰ নাম ৰজিবুল হক, মীনময় কোঁৱৰ, কুলদীপ তালুকদাৰ, টিকেন্দ্ৰজিৎ ডেকা, কে ৰাভা, মেইনা ৰাজবংশী, লোকমান হুছেইন, মণিৰুল ফাইভ, আৰ জে ৰমজান ল আৰু শৰত দাস। আপোনালোকে সুধৰটোত কমেণ্ট কৰি জনোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আমি আপোনালোকক 10টা হাতৰ দিম আৰু প্ৰত্যেকটো হাতৰ উত্তৰ দিবলৈ আপোনালোকৰ হাত থাকিব 5 ছেকেণ্ডকৈ। উত্তৰ দিবলৈ যদি 5 ছেকেণ্ডতকৈ অধিক সময় প্ৰয়োজন হয় তেন্তে ভিডিঅ'টো প'জ কৰি ল'ব পাৰে। আৰু ভিডিঅ'টো এখন আপোনালোকৰ বাবে এটা হাতৰ আগবঢ়াইছোঁ, সেই হাতৰটো শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনাব। আমি অহা হাতৰ শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকী নাম উল্লেখ কৰিম। আহকচোন পলমকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 নম্বৰ হাতৰ, ৰজাৰ পুতেক ভোলা জন্ম হৈ পিন্ধে 100টা চোলা। সময় আৰম্ভ। 2 নম্বৰ হাতৰ, গছৰ ওপৰত গুটি, গুটিৰ ওপৰত গছ, কোৱাচোন ই কিনো নীলাজৰ সঁচ। সময় আৰম্ভ। 3 নম্বৰ হাতৰ, সৰুৰ পৰা ডাঙৰ হলো, বাৰীৰ পিছফালখন কিন্তু দেখা নাপালো। সময় আৰম্ভ। বন্ধু বান্ধৱীসকল, ভাবকচোন বাৰু এই হাতৰটোৰ উত্তৰটো কি হ'ব পাৰে। 4 নম্বৰ হাতৰ, চুইচা চুইচা, চুই দিলে পইচা, কি বাৰু, ভাবকচোন বাৰু। সময় আৰম্ভ। 5 নম্বৰ হাতৰ, তুমি দিলে ময়ো দিওঁ, কিনো কোৱা ভাই, লাভ লোকচান তাত কাৰো নাই। সময় আৰম্ভ। 6 নম্বৰ হাতৰ, পাখি নাই জখলা নাই, আকাশলৈ কোন যায়, ভাবকচোন বন্ধু বান্ধৱীসকল। সময় আৰম্ভ। 7 নম্বৰ হাতৰ, ক'ৰবালৈ গ'লে লগতে লৈ যায়, উভতি চালে কিন্তু কোনো নাই। সময় আৰম্ভ। বন্ধু বান্ধৱীসকল, 5 ছেকেণ্ডতকৈ যদি অধিক সময় প্ৰয়োজন হয় উত্তৰ দিবলৈ তেন্তে ভিডিঅ'টো প'জ কৰি ল'ব পাৰে। 7 নম্বৰ নিজৰ ছাঁটো। 8 নম্বৰ হাতৰ, মুখ কিনে মুখে ভাজে, খোৱাৰ সময়ত পেলাই দিয়ে, কওকচোন কোন মই। সময় আৰম্ভ। 7 নম্বৰ 9 নম্বৰ হাতৰ, হাত ভৰি নাই কিন্তু পেট ভৰাই খায়। সময় আৰম্ভ। 10 নম্বৰ আৰু অন্তিম হাতৰটো হ'ল, হাবি টানি পোন কৰে, কোন এই বাপু, দাঁত আছে কিন্তু নামাৰে কামোৰ। সময় আৰম্ভ। 7 নম্বৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে এইটো হাতৰ, পাত আছে ডাল নাই, কথা আছে মাত নাই, এই হাতৰটো শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনাব। আমি হয়তো শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকী নাম উল্লেখ কৰিম। ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু আপুনি যদি মোৰ চেনেললৈ প্ৰথম আছে তেন্তে এনেধৰণৰ আৰু ভিডিঅ' পাই থাকিবৰ কাৰণে ছাবস্ক্ৰাইব কৰিবলৈ প্লিজ নাপাহৰিব।